গৌৰীপুৰৰ সুদিমাৰীত শোকাবহ পথ দুৰ্ঘটনা। নিশা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ পৰাই বিলত পৰে এখন বেলেনো বাহন। দুৰ্ঘটনাটোত থিতাতে নিহত হয় বাহনখনত থকা দুই আৰোহী নাৰায়ণ ৰঞ্জন ৰায় আৰু ৰথীন চন্দ্ৰ ৰায় নামৰ লোক দুজন। নিহত দুয়োজনৰে ঘৰ মধু শৌলমাৰীত। কথমপি প্ৰাণ ৰক্ষা পৰিল বেলিনখনত থকা বনমালী ৰায় নামৰ আন এজন আৰোহী। আহত বনমালী ৰায়ক স্থানীয় ৰাইজে উদ্ধাৰ কৰে। বাঘবাৰীৰ পৰা গৌৰীপুৰ অভিমুখে আহি আছিল বেলিনখন। দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ নম্বৰ AS19M5161। নিহত দুয়োজন গৌৰীপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰাক্তন ছাত্ৰ নেতা আছিল। নাৰায়ণ চন্দ্ৰ ৰায় গৌৰীপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক আছিল। তেওঁলোকে গাড়ীয়েদি কিবা নিমন্ত্ৰণ নে কিবা বিয়া বাৰু খাবলৈ গৈ আছিল। আহোঁতে গাড়ীৰ কিবা ষ্টিয়াৰিং ফেল হৈ পেলাই নিয়ন্ত্ৰণ হেৰুৱাইছে। হেৰুৱাই পেলাই মানে পানীত পৰিছে। পানীত পৰি আৰু গাড়ীৰ পৰা ওলাব পৰা নাই। খুদিমাৰী MV স্কুলৰ অলপ আগত গাড়ীত মোৰ তিনিজন আছিল। এজন কিবা কৰি ওলাইছে, বাকী যি দুজন আছিল আমাৰ গৌৰীপুৰ আঞ্চলিক আছুৰ এক্স ছেক্ৰেটাৰী নাৰায়ণ ৰঞ্জন ৰায় আৰু ভাইচ প্ৰেচিডেণ্ট ৰথীন ৰায়, এওঁলোক দুজন আৰু ওলাব পৰা নাই। তেখেতসকলে ওলাব পৰা নাই, তেখেতসকলে তাতেই ডেড। গৌৰীপুৰ চহৰত এতিয়া পৰিছে শোকৰ ছাঁ। গৌৰীপুৰৰ পৰা আজিজুৰ ৰহমানৰ ৰিপৰ্ট, PI News।